नमस्कार मुठत एपिसे कईबाट गुरुत्वपूर्ण खबर आज से 15 नवेम्बर सोमवार भारत विभिन्न प्रानों कईबाट गुरुत्वपूर्ण खबर जुगुत आए इने खबर समूह नितौ चबर कारण चेनेल तो सबसक्राइब कर। संख्यालघु छात्री विशेष जलपानी सरकार अधीन सरकारी प्रादेशिकृत और व्यक्तिगत शिक्षा अनुषान दशम एकादश और द्वदश श्रेणी अध्ययनरत संख्यालघु छात्र छात्री सुविधा दशम श्रेणी छात्री बसरी पा 2000 टका एकादश और द्वदश श्रेणी छात्री बसरी पा 4000 टका आवेदन अंतिम तारीख 15 नवेम्बर नियमावली और आवेदन विद्यार्थी मोबाइल एप और माध्यमिक .assam.gov.in चाक लामडिंग उच्छेदस्थल किशोर जौन निर्तन अभियोग बनकर्मी विरुद्ध निर्तन चलार अभियोग शाक पाचलि विचार जाते जौन निर्तन चलार अभियोग किशोरगर চিনবা লাগে গেছি তো আইতে সময় যে পুরস্কার গুলা আমার বইনেরে এরম এরম করে ধরছে আর বুকে জোরে ধরেছে দিছে এই যে কোমরে পুনের মধ্যে ছাতা মারছে এরম করে আমরা ওই ওইরকম কইরা আর গড়ে দি এরকম করে আমাকে ডাকছে আয় এখানে আমরা আমি যাই না এরকম করে গড়ে পাতাইছে। মীরা বৰঠাকুৰৰ মন্তব্য বিধায়ক কিনাই বেচাৰ দালাল রাজ বন্ধ কৰক হিমন্ত বিশ্ব শর্মায় मूल्य बृद्धि जी हार बृद्धि ये साधारण जनता कांग्रेस बुली नहय सकलो जनता इयाक आघात करिछे माने मूल्य बृद्धि आघात करिछे एखन सरकारे नरेन्द्र मोदीये कैसिले मोक 5 बछर दियक 5 बछरत जदि मय परिवर्तन आनिब नोवारो सबका साथ सबका विकास करिब नोवारो तेतियाले मय पदत्याग करिम गदिके सबका साथ सबका विकास हुआ नाय कांग्रेस बुली आजि कांग्रेस अकल मूल्य बृद्धि कांग्रेसर मानुर कारणे करा नाय आज पेट्रोल डिजेल खुआ तलर पर आदि सकोर आकाशलंगी मूल्य बृद्धि मेडिसिन आज दुखिया मानु मेडिसिन लो ना अवस्था यह समय आम नरेन्द्र मोदी जी भुआ प्रतिश्रुति भुआ सपन देखा पे जी मसंद दखल करें आज सर्वभारत स्तर कांग्रेस दलों पर बुझा दी विचार जो आपुनी मन की बात कथा जी कह आपुनी जनतार मन की बात देखक जनत आज एसाज भात खाने घम माने माटित पेलाय पेलाय तेओ कष्ट करिबलगिया होइसे आजि आपोनालके देखिसे भारतीय प्रेक्षापटत अहोम आजि तारिखत उन्नयनर क्षेत्रत एकेबारे तललै निम्नगति करिसे भारतीय प्रेक्षापटत जदि आपोनालके देखे आजि नारी सुरक्षार क्षेत्रत अहोम आजि एकेबारे तललै गति करिसे विकासर क्षेत्रत जदि साय आजि अहोम भारतर एकेबारे निम्न स्तर राज्यखनलै गति करिसे एजन माननीय मुख्यमंत्री महोदय कइसे जे भारतर 5खन राज्यर भितरत আমি অসম রাজ্যক 5খন উন্নত রাজ্য ভিতরলৈ লৈ যাম। মই মাননীয় মুখ্যমন্ত্রী মহোদয়ক আজি এই প্রতিবাদৰ জৰিয়তে জনাব বিচাৰিছো যে বিকাশৰ ফালৰ পৰা অসম পিছত উন্নয়নৰ ফালৰ পৰা পিছত সংস্থাপনৰ ফালৰ পৰা পিছত কেগত ৰিপৰ্টত দিছে যে তেওঁলোকৰ মেডিকেলৰ ক্ষেত্ৰত মানে ইনফ্ৰাষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত তেওঁলোক পিছত গতিকে সৰ্বভাৰতত নাৰী সুৰক্ষাৰ ভিতৰত পিছত তেলে কোনটো স্তৰত তেওঁ ভারতবর্ষক 5খন উন্নত রাজ্যলৈ নিব বিচাৰিছে তাৰ আমি প্ৰশ্ন কৰিছো গতিকে তেওঁলোকক আমি কৈছো তেওঁলোকে এতিয়া বিকাশৰ কথা কৈ পেলে গলিয়ে গলিয়ে মদৰ দোকানৰ তেওঁলোকে যেটো টেক্সৰ কাৰণে কাম কৰিছে তাতকে গৰিহণামূলক কুঙা কৰি এফালে তেওঁলোকে ডাঙৰ ডাঙৰ হৰ্ডিংত কৈছে যে মাদক দ্ৰব্য তেওঁলোকে নিবাৰণ কৰাৰ কথা কয় গুটকাক তেওঁ বন্ধ কৰাৰ কথা কয় আৰু আনফালে এতিয়া তেওঁলোকে সৰু সৰু দেখিয়া খুৰা পানীৰ বটলৰ দৰে সবতে পোৱাৰ এটা ব্যৱস্থা কৰিছে যিখন চৰকাৰে যুৱ প্ৰজন্মক মদ খুৱাই বিনাশ কৰি তেওঁলোকে উন্নয়নৰ কথা কয় সেইখন চৰকাৰ একচুৱেলি উন্নয়নমুখী চৰকাৰ নহয় উন্নয়ন বিনাশমুখী চৰকাৰ মুখ্যমন্ত্ৰী মহোদয়ে নিজৰ ল'ৰাৰ প্ৰটেকচন দি পেলাই 14 লাখ টকা দি এডমিশ্যন দি পেলাই নিজৰ ল'ৰাক তেওঁ বাহিৰৰ ভাল কলেজত পঢ়ায় আৰু আমাৰ দুখীয়া দৰিদ্ৰ ল'ৰা ছোৱালীৰ কাৰণে তেওঁলোকে কি কৰিছে যে টেক্স আনিবৰ কাৰণে তেওঁলোকে গলিয়ে গলিয়ে মদৰ দোকানৰ বেহা কৰি খুলিব বিচাৰিছে মদ খুৱাই পেলাই তেওঁলোকে টেক্স ল'ব বিচাৰিছে গতিকে এই চৰকাৰখন একচুৱেলি সঁচা অৰ্থত গৰিহণাৰ চৰকাৰ তেওঁলোকে আজি ৰাজকোষ উদং হৈ যোৱাৰ পাছত তেওঁলোকে চাৰ্টাৰ্ড ফ্লাইট লৈ পেলাই মন্ত্ৰীয়ে ট্ৰেইনিং ল'বলৈ মুম্বাইলৈ গৈছে তাতকৈ দুৰ্ভাগ্যজনক কথা কিবা আছে নেকি গতিকে ৰাইজক জনাব বিচাৰিছোঁ যে হিমন্ত বিশ্ব শৰ্মাৰ যিটো চাৰ্টাৰ্ড ফ্লাইটত তেওঁলোকে যিটো ঘূৰে সেইটো ৰাইজৰ ঘাম পানী কৰ মাটিত পেলোৱাৰ তেজ পানী কৰা পইচা দি কৰে গতিকে ৰাইজে ৰাজকোষ যাতে মানে উদং কৰি তেওঁলোকে যাতে এইবিলাক 19ত বা বোলাই ঘূৰি নুফুৰে তাৰ কাৰণে আমি এই প্ৰতিবাদ সাব্যস্ত ৰাখিম গতিকে এই চৰকাৰে মূল্য বৃদ্ধি আগতে আপোনালোকে দেখিছে যেতিয়া মূল্য বৃদ্ধিৰ সময় হৈছিলে এটা প্ৰয়াত আপোনাৰ সুষমা স্বৰাজ ডাঙৰীয়া
अरुण जेटली डांगरिया सकुए गेसर सिलिंडार लो कहीं बाती बजाय पे प्रतिबाद करे ये कथा जैसे 445 टका गेसर मूल्य आसे और आज 1000 टकार हल गए निजे बुझा उचित क्या प्रत्येक कथा मिसा कथा और सबका साथ सबका विकास कथा कह पे जी राजनीतिक स्लोगान आनी है फ्लप स्लोगान राइज जगृत हो 24 उत्तर पाने उपनिर्वाचन निर्वाचन जदि रिजाल्ट भल सर्वभारत प्रेक्षापट कॉग्रेस आज तारीख एक बारे अधोगति और जी कब विचार से गोटे कॉग्रेस विरोधी कब विचार से विरोधी शून्य कब विचार से आपनार चेनेल जरिए क्या कब विचार सर्वभारत मात्र 6 राज्य फुल फ्लेज्ड सरकार आए बाकी एजन विधायक थकिले कहे एन कॉग्रेस सरकार दुजन विधायक थकिले कहे एन कॉग्रेस कि बीजेपी सरकार एजन विधायक थकिले बीजेपी सरकार क्य गए 24 जी धारा ये धारार अवसान घटव राइजक सदा टेगा आम बेचव नारे गए अब्हत प्रमाण कर जीवन विधायक आए ये विधायक के चलए नजाने गए ते ट्रेनिंग दी गई से इने तो सदा दिसपुर खाली थके देखी से माननीय मुख्यमंत्री गाड़ी साइड फाइल सही कर मानुए कह बड़ उस्ताद मुख्यमंत्री कौन तो डिपार्टमेंट उस्ताद मेडिकल डिपार्टमेंट खत्म इन दिन एडुकेशन मिनिस्टर आसे गोटे सर्वभारत क्षेत्र जिम्मेदार माध्यमिक विद्यालय सको फुकुला स्वरूप देखिले गति के मानदंड सकोते निम्न स्तर निजे कैसे शिक्षा मंत्री थकोते मैं बहु कथा आहवान कर निचना लगे तमें अपनी और 5 बस पीछे देख मुख्यमंत्री निजे कब मैं मुख्यमंत्री थकोते हेलिकप्टार धरए विरोधी शेष कर क्षेत्र बेसि एनार्जी लगाल गए बाकी उन्नयन नारे विरोधी शेष कर निजर नाक कटि सतीनर जत्रा भंग कर जी अब्हत रखी से 5 बस पीछे निजे कब जो मैं जीत पुराने बेसि जिद्दी हर कारण उन्नयन स्थबिर केवल कॉग्रेस पीछे लगे कारण विधायक किना बेचार अंक लगे थे उन्नयन स्थबिर हो गल यू अं 5 बस कब आज रेकर्ड कर रखी सरकार के मात गोटेबा सौ अपनी एट नर्मेल कथा भूक राइज थक ला छे एसाज खाने नोप अवस्था थको जो जी दी तक लबले बाध्य जाए गति के सरकार इतना सबको भूक रखी से गति के भूका तो राइजे इमान टका खरच कर पे निर्वाचन जय हमलिया यू निर्वाचन जय से निकी यू निर्वाचन क्रय से तत्के दुर्भाग्यजनक कथा आसे निकी हिमंत विश्व शर्मा सके राति शूते भावे रेसलेस भावे केवल किना बेचाए कॉग्रेस थकोते विधायक किनार मेन हूता जो इतना बीजेपी थकोते मेन हूता कैसे दलाल राज बंध लगे कि मैं अपना चेनेल जरिए एट कथ कचार विधायक किना बेचार जी दलाल राज चलते सीट प्रथम बंध हम लगे जैसे लगे मुख्यमंत्री निजकें संस्कार नक मुख कस्कार कथा शुभ नपए जी निर्वाचन खेलार जी हिसाब तेलोकर 249 कोटी टका खरचर जी हिसाब सीटे प्रमाण करोटार मानने विभिन्न प्रलोभन आदि दी पे जयी महाराष्ट्र थानेत अनुषित तीनदिनिया प्रशिक्षण कार्यसूची अंश हिसाब से जोकाल बीजेपी सांसद एन विशेष बैठक मुख्यमंत्री डॉ हिमंत विश्व शर्मा अंशग्रहण कर বিজেপির ৰাষ্ট্ৰীয় উপসভাপতি বৈজন্ত পাণ্ডাৰ সভাপতিত্বত অনুষ্ঠিত বৈঠকত বিজেপির ভবিষ্যৎ কাৰ্যপন্থা তথা জনসাধাৰণৰ প্ৰতি সেৱা আৰু সমৰ্পণৰ ভাৱধাৰা জগাই তোলা সন্দৰ্ভত আলোচনা কৰা হয় বৈঠকত বিজেপি সাংসদ দিলীপ শইকীয়া ৰামেশ্বৰ তেলী কামাখ্যা প্ৰসাদ তাছাব পল্লৱ লোচন দাসে অংশগ্ৰহণ কৰে গুৱাহাটী পৌৰ নিগমে স্পা চেলুন আৰু মাছাজ পাৰ্লাৰসমূহলৈ কঠোৰ নিৰ্দেশনা জাৰি কৰিছে এই নিৰ্দেশনা অনুসৰি এতিয়াৰে পৰা কোনো চেলুন আৰু পাৰ্লাৰত পৃথক কোঠা অথবা চেম্বাৰ থাকিব নোৱাৰিব লগতে বিপরীত লিঙ্গৰ লোকৰ দ্বাৰা মালিশ কৰোৱাৰ ক্ষেত্ৰতো নিষেধাজ্ঞা জাৰি কৰা হৈছে ইয়াৰ উপৰি থেৰাপিষ্টসকলৰ উপযুক্ত ডিগ্ৰী থকাৰ লগতে প্ৰতিখন পাৰ্লাৰৰ প্ৰধান দুৱাৰখন স্বচ্ছ হোৱাটো বাধ্যতামূলক কৰা হৈছে বিভিন্ন লোকৰ পৰা কেইবাবাৰো পাৰ্লাৰৰ বিৰুদ্ধে অভিযোগ পোৱাৰ বাবে এই সিদ্ধান্ত লোৱা হৈছে বুলি গুৱাহাটী পৌৰ নিগম কৰ্তৃপক্ষই জানিবলৈ দিয়ে নলবাৰী জিলা প্ৰশাসনে নতুন ভোটাৰসকলৰ নাম ভোটাৰ তালিকাত অন্তৰ্ভুক্ত কৰাৰ বাবে বিশেষ সজাগতা অভিযান আৰম্ভ কৰিছে ইয়াৰ অংশ হিচাপে যোৱাকালি জিলাখনৰ বিভিন্ন স্থানত বাটৰনাট পথ সভা অনুষ্ঠিত হয় নলবাৰী চহৰৰ গোপাল বজাৰ হাটখলা পুখুৰী পাৰত বাটৰনাট আয়োজন কৰি অহা বছৰ জানুৱাৰী মাহত 18 বছৰ সম্পূৰ্ণ কৰিবলগীয়া যুৱক যুৱতীৰ নাম ভোটাৰ তালিকাত অন্তৰ্ভুক্ত কৰাৰ বাবে বিশেষ প্ৰচাৰ অভিযান চলোৱা হয় আনহাতে পথ সভাত জিলা উপায়ুক্ত আৰু অতিৰিক্ত উপায়ুক্তৰ লগতে বহুকেইজন ব্যক্তিয়ে অংশগ্ৰহণ কৰে দেশত বৰ্তমানলৈকে 112 কোটি 1 লাখৰ অধিক পালি কোভিড প্ৰতিষেধক প্ৰদান কৰা হৈছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি যোৱা 24 ঘণ্টাত 57,43,000 অধিক পালি প্ৰতিষেধক দিয়া হয় মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে দেশত যোৱা বছৰৰ
মার্চৰ পাছত প্ৰথমবাৰৰ বাবে কোভিডৰ পৰা আৰোগ্যৰ হাৰ 98.2% বৃদ্ধি পাইছে। বিগত 24 ঘণ্টাত 11,376 জনতকৈও অধিক কোভিড ৰোগী সুস্থ হৈ উঠে। ইয়াকে লৈ দেশত বৰ্তমানলৈকে সুস্থ হৈ উঠা লোকৰ সংখ্যা 3,38,00,000 অতিক্ৰম কৰিছে। ইফালে মন্ত্ৰালয়ৰ তথ্য অনুসৰি কালি দেশৰ বিভিন্ন পৰীক্ষাগাৰত 12,55,000ৰো অধিক নমুনা পৰীক্ষা কৰা হয়। ইয়াকে লৈ দেশত বৰ্তমানলৈকে কৰা পৰীক্ষাৰ সংখ্যা 62,37,00,000ৰো অধিক হৈছেগৈ। গোৱালপাৰা জিলাৰ আৰক্ষী অধীক্ষকে জনাইছে যে জিলাখনৰ দুধনৈ আৰক্ষী থানাৰ অন্তৰ্গত দমৰা জোৱানিহা আৰক্ষীৰ গুলিত অপহৰণৰ সৈতে জড়িত এজন যুৱক আহত হৈছে। আৰক্ষীৰ গুলিত আহত সাদ্দাম হুছেনৰ নামৰ যুৱকজনৰ নেতৃত্বত যোৱা 9 নৱেম্বৰত কৃষ্ণাইৰ পৰা ৰবিউল ইছলাম নামৰ এজন লোকক অপহৰণ কৰা হৈছিল। আৰক্ষীয়ে অভিযান চলাই অপহৃত লোকজনক উদ্ধাৰ কৰাৰ পাছত সাদ্দাম হুছেনক লগত লৈ আন এটা অপহৰণকাৰীক কৰায়ত্ব কৰিবলৈ যাওঁতে সাদ্দামে পিষ্টল কাঢ়ি পলাবলৈ চেষ্টা কৰে, ফলত আৰক্ষীয়ে গুলী চলাবলৈ বাধ্য হয়। আৰক্ষী অধীক্ষকজনে জনোৱা অনুসৰি গুলীবিদ্ধ সাদ্দামক গোৱালপাৰা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আনহাতে অপহৰণৰ লগত জড়িত আন 5 জন লোকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। প্ৰদূষণে ভয়াৱহ ৰূপ ধাৰণ কৰিছে দেশৰ ৰাজধানী দিল্লীৰ লগতে ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলসমূহত। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনাৰ পাছতে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে শনিবাৰে ঘোষণা কৰে সোমবাৰৰ পৰা এসপ্তাহ বিদ্যালয় বন্ধ ঘোষণা। বৃদ্ধি পাই গৈ থকা প্ৰদূষণৰ বাবে এইবাৰ দিল্লী চৰকাৰৰ পাছত হাৰিয়ানা চৰকাৰো বিশেষ সিদ্ধান্ত। ৰাজ্যখনৰ গুৰুগ্ৰাম, ফৰিদাবাদ, শোনিপথ আৰু সজ্জাৰৰ 17 নৱেম্বৰলৈ বিদ্যালয় বন্ধ ৰখাৰ কথা সদৰি কৰে। বিদ্যালয় বন্ধৰ লগতে ৰাজধানী দিল্লীত এটা সপ্তাহৰ বাবে সকলো প্ৰকাৰৰ উৎপাদনৰ সৈতে জড়িত কাৰ্যকলাপো বন্ধ ৰখাৰ নিৰ্দেশ। লগতে অৰবিন্দ কেজৰিৱালে ইয়াকো জনায় যে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনাৰ পাছতে এই সকলো সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, যদিহে প্ৰয়োজন হয় তেন্তে লকডাউনৰো ব্যৱস্থা কৰা হ'ব।